মিটস মিলাঞ্জলৈ আপোনালোকক স্বাগতম জনাইছো। এই ছবিখন আপোনাৰ মনত আছেনে? আজি কিছুদিনৰ আগেয়ে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল অসমৰ এজন বিশিষ্ট চিত্ৰশিল্পীৰ এইকেইখন চিত্ৰ। এই চিত্ৰসমূহত গ্ৰাম্য জীৱন খুব সুন্দৰভাৱে পৰিস্ফুট হৈছে। এইসমূহ চিত্ৰ জীৱন্ত ৰূপত তুলি ধৰা ব্যক্তিজনেই হৈছে কাজিৰঙাৰ পাপু ঘোষ। আজি মোৰ অনুষ্ঠানৰ অতিথি হিচাপে আছে চিত্ৰশিল্পী পাপু ঘোষ। তেওঁ চিত্ৰশিল্পৰ লগতে ভাস্কৰ্য শিল্পৰ সৈতেও জড়িত হৈ আছে। তেওঁৰ সৈতে কথা পতাৰ আগেয়ে শুনো আহক, তেওঁৰ শুভাকাংক্ষীয়ে তেওঁৰ বাবে কি বাৰ্তা পঠিয়াইছে। पप्पू घोष एक प्रॉमिसिंग यंग एंड एक्टिव आर्टिस्ट है आसाम से। मुझे उनका काम इसलिए अच्छा लगता है क्योंकि वो जिस जगह से बिलोंग करते हैं, वो जिस ग्राउंड से आए हैं, वो उसके बारे में सोचते हैं। वो वहाँ की समस्याओं को, वहाँ के सोशल इश्यूज़ को अपने काम के थ्रू दिखाने की कोशिश करते हैं। वो एक पार्ट है जो मुझे काफ़ी अच्छा लगता है। लाइक वो आसाम से है तो आसाम में जो करंट सिनेरियो है, वहाँ पर जो राइनो पोचिंग हो रहा है, एलिफेंट पोचिंग हो रहा है, या जितने भी जो पोचिंग होते हैं जो ख़राब है, जो इनवैलिड है, जो कि लीगली परमिट नहीं है, तो ऐसे सब्जेक्ट पे वो काम करते हैं। और उनका जो दिखाने का तरीका है काफ़ी इंटरेस्टिंग होता है, काफ़ी मिनिमल होता है उनका काम करने का तरीका। अलग अलग मीडियम्स में काम करते हैं वो, और सारे मीडियम्स में उनका कमांड काफ़ी इंटरेस्टिंग है। उनकी स्किल इतनी अच्छी है, उनके काम करने का तरीका, उसका उनका स्किल और द डेलिकेसी, ये सारे चीज़ काफ़ी इम्प्रेसिव है उनके काम में। रिसेंटली उनका जो मैं कुछ दिनों से उनका काम देख रहा हूँ, लाइक वो पेंटिंग्स कर रहे हैं, पेंटिंग्स फ्रॉम आसाम, वहाँ के जो रूरल लाइफ है, उनकी जो डेली लाइफ है, तो वो सब चीज़ों को वो पेंट कर रहे हैं, जो देखने में काफ़ी सरल लगता है, वेरी डाउन टू अर्थ लगता है। सो लाइक उनकी जो पेंटिंग इतनी रियलिस्टिक कर रहे हैं वो, आजकल जो मैं इनके काम देख रहा हूँ, मुझे काफ़ी अच्छा लगता है। सो इन केस ऑफ पर्सन, पप्पू घोष इज़ अ पर्सन लाइक इज़ वेरी हेल्पफुल, और उनका जो एनर्जी, आई एम अ बिग फैन ऑफ पप्पू घोष एनर्जी। लाइक उनको कभी भी कुछ भी बोलो कि चलो ये करते हैं, सो ही नेवर सेज नो कि नहीं ये नहीं करेंगे, नहीं होगा। ही इज़ अ पर्सन विथ फुल ऑफ एनर्जी। सो बाय पर्सन, बाय मैं लाइक मुझे काफ़ी हम लोग काफ़ी अच्छे दोस्त हैं, अच्छे मित्र हैं, और वो बहुत अच्छा काम कर रहे हैं आसाम में, और मैं यही चाहता हूँ, यही उम्मीद करता हूँ कि वो अच्छा काम करे फ्यूचर में। आहोक सुन हुनु, पापू घोषर होते मैं की कथा पातिलु। নমস্কাৰ পাপু ঘোষ ডাঙৰীয়া, আপোনাক নমস্কাৰ, আপোনাক মোৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। হয় হয়, প্ৰথমে মই আপোনাৰ কামবোৰৰ বিষয়ে জানিব বিচাৰিম, কাৰণ আজি কিছুদিন আগে আপোনাৰ কেইখনমান মানে ছবি খুব ভাইৰেল হৈছিলে ছ'চিয়েল মিডিয়াত, আৰু হয় খুব ধুনীয়া ছবি। তো মই এই আপোনাৰ এই যাত্ৰাটোৰ বিষয়ে অকণমান জানিব বিচাৰিম, এই ছবি
আঁকা মেলা এইবিলাক আপুনি কেতিয়া আৰম্ভ কৰিলে, কেনেকে আৰম্ভ হ'ল, এই বিষয়ে যদি প্ৰথমে আমাৰ ভালদৰে জনাই দিয়ে। আৰম্ভণিৰ পৰা ক'বলৈ গ'লে মই খুব সৰুৰ পৰাই ছবি আঁকো। মানে যেতিয়া পৰা মই বুজিবলৈ আৰম্ভ কৰিছো ঠিক একদম সৰুৰ পৰাই, তেতিয়া ঘৰত বহুত অসুবিধা আছিলে, অসুবিধাৰ সন্মুখীন হৈছিলো। কালাৰ নাছিলে, পেপাৰ নাছিলে, বা ইয়াত আৰ্ট স্কুল নাছিলে। কিন্তু তেতিয়াৰ পৰা মোৰ মনত ছবি অঁকাৰ প্ৰতি ধাউতি কেনেকৈ সোমালে মই নাজানো, কিন্তু ছবি আঁকি খুব ভাল লাগে। তেতিয়া পেঞ্চিলেৰে আঁকো, আৰু এই লোকেল এৰিয়াত যিবোৰ কম্পিটিশ্যন হয়, আৰ্ট কম্পিটিশ্যন হয়, প্ৰতিযোগিতাবিলাকত জইন কৰোঁ। তেতিয়া প্ৰাইজ নাপাওঁ, পুৰস্কাৰ নাপাওঁ, পুৰস্কাৰ নাপালে খুব মনটো দুখ লাগে, বেজাৰ লাগে। আৰু প্ৰতিবাৰেই যাওঁ আৰু প্ৰাইজ নাপাওঁ, আকৌ মনলৈ এটা বেলেগ এটা নিৰাশ নহওঁ, কিন্তু মই আকৌ এনেকুৱা এটা সিদ্ধান্ত লৈ আহোঁ, পিছৰবাৰ আকৌ দিম আৰু পিছৰবাৰ প্ৰাইজ পামেই, তেনেকুৱা এটা মানসিক স্থিতি মোৰ ভিতৰত সদায় আছে। আৰু বহুত দেৰিকৈ মই এবাৰ প্ৰাইজ পাবলৈ সক্ষম হৈছিলোঁ। তেতিয়া সঁচাকৈয়ে মোৰ আত্মবিশ্বাসটো অকমান আগতকৈ বাঢ়িছিলে যে হয় মই ছবি আঁকিব পাৰিম। তো তেনেকেই যাত্ৰাটো আৰম্ভ হৈছিলে। তাৰপাছত গৈ পেলাই ছবি অঁকাৰ মই একাডেমিক শিক্ষা গ্ৰহণ কৰিছিলোঁ। একাডেমিক মানে এনেকুৱা যে আৰ্ট কলেজতো পঢ়িব পাৰি বা আৰ্ট কলেজ থাকে, প্ৰথম অৱস্থাত মই জনা নাছিলোঁ। বহুত দেৰিকৈ গম পালোঁ। মই মেট্ৰিক পাছ কৰি ঠিক তাৰপিছত মই গুৱাহাটীলৈ গৈছিলোঁ। গুৱাহাটীত আৰ্কিটেকচাৰেল গ্লাছ ষ্টুডিঅ'ত জব কৰিছিলোঁ, তাত 4 বছৰ জব কৰিলোঁ। তাত কাম আছিলে আৰ্টৰ স্কেচ কৰিব লাগে, তাতকৈ বেছি একো নহয়, মানে মোক এটা লে আউট কপি দি দিয়ে, সেইটো চাই চাই মোক এনালাইজ কৰি দিয়ে। তো বিশেষ টান বোলা টান পোৱা নাছিলোঁ, আঁকিব পাৰিছিলোঁ। যিহেতু আঁকিব পাৰোঁ, চাই চাই ফুলহে আঁকিব লাগে, অৰ্ণামেণ্টেল ডিজাইন কিছুমান আঁকিব লাগে। তেনেকে 4টা বছৰ পাৰ হৈ গ'ল, কিন্তু মনত আৰু এটা হেঁপাহ আছিলে যে মই গুৱাহাটীলৈ যাম, গুৱাহাটীলৈ খালি মই জব কৰিবলৈ নাযাওঁ, আৰ্ট কলেজত পঢ়িম। ক'ৰবাত শুনিছিলোঁ যে আৰ্ট কলেজ আছে, আৰু মনত ভাবিছিলোঁ আৰ্ট কলেজ শনিবাৰে আৰু দেওবাৰে হওক, মই জব কৰিম আৰু শনিবাৰে দেওবাৰে আৰ্ট কলেজ কৰিম, তেনেকে ভাবিছিলোঁ। কিন্তু সেই 4 বছৰৰ পাছত আৰ্ট কলেজৰ খবৰ এটা পালোঁ, আৰ্ট কলেজলৈ গ'লোঁ। তেনেকে গম পালোঁ যে আৰ্ট কলেজ অকল শনিবাৰে দেওবাৰে নহয়, সাধাৰণ কলেজৰ দৰেই ৰেগুলাৰ ক্লাছ কৰিব লাগিব, এটা প্ৰৱেশিকা পৰীক্ষা হ'ব, তাৰপিছত ছিট পাব লাগিব, এডমিশ্যন হ'ব, তেনেকুৱা বহুত প্ৰচেছ আছে। তাৰপিছত সিদ্ধান্ত ল'লোঁ যে মই আৰ্ট কলেজত পঢ়িম, চাকৰিৰ লগে লগে এৰি দিলোঁ। ঠিক সেই বছৰতে এণ্ট্ৰেন্স দিলোঁ, কিন্তু কলেজত ছিট নাপালোঁ সেই বছৰ। সেইটো এটা খুব দুখ লগা কথা আছিলে। 1 বছৰ মই ঘৰত আকৌ বহিলোঁ, কিন্তু মই মোৰ মনৰ ভিতৰত উদ্যম হেৰুৱা নাছিলোঁ। মই খুব মানে মনৰ ভিতৰত দৃঢ় প্ৰতিজ্ঞা এটা লৈ থৈছিলোঁ যে মই আৰ্ট কলেজত পঢ়িমেই। ঠিক সেইধৰণে মই খুব সেই 1 বছৰ প্ৰেক্টিছত গ'ল, প্ৰেক্টিছ কৰিছিলোঁ, আৰু বাহিৰা কমিছন ৱৰ্ক যিবোৰ পাওঁ সেইবোৰো কৰিছিলোঁ, ছাইনবোৰ্ড বেনাৰ লিখিছিলোঁ, সকলো ধৰণৰ কাম কৰিছিলোঁ, মানে ঘৰত পেইণ্ট কৰা যিকোনো কাম কৰিছিলোঁ। তাৰপাছত আকৌ এণ্ট্ৰেন্স এক্সাম দিলোঁ, সেইবছৰ ছিট পালোঁ। সেইবছৰ ছিট পালোঁ, ছিট পোৱাৰ পিছত আমাৰ গুৱাহাটী আৰ্ট কলেজ যিটো ডিগ্ৰী BFA ডিগ্ৰী বুলি কয়, সেই BFA ডিগ্ৰীটো 5 বছৰীয়া। কিন্তু ভাৰতৰ অন্য যিবোৰ আৰ্ট কলেজ আছে, সেই আৰ্ট কলেজবিলাকত আমাৰ এই BFA কোৰ্চটো 4 বছৰ। আমাৰ ইয়াত যদিও 5 বছৰ বুলি কয়, কিন্তু 6 বছৰে হৈ যায়। মানে 5th ইয়াৰ কমপ্লিট কৰোঁতে কৰোঁতে ৰিজাল্ট দিওঁতে দিওঁতে 6th ইয়াৰ হৈ যায়। কিন্তু বাকী ইউনিভাৰ্চিটিবোৰত, ভাৰতৰ যিবোৰ বাকী ইউনিভাৰ্চিটিত আছে, তেওঁলোকৰ 4 বছৰৰ পৰা 4 বছৰ। আমাৰ ইয়াৰ বিশেষকৈ কি পুৰণা চিলেবাছ এটা চলাই আছে, বহুত আগৰ চিলেবাছ, সেই চিলেবাছটো চেঞ্জ কৰা নাই, সেইকাৰণে আমাৰ ইয়াৰ 5 বছৰীয়া। যি নহওক, মই 6 বছৰীয়া ডিগ্ৰী শেষ কৰিলোঁ। শেষ কৰি কলিকতালৈ গ'লোঁ। কলিকতাত কেইবা জেগাতো মই এণ্ট্ৰেন্স দিছিলোঁ মাষ্টাৰ ডিগ্ৰীৰ কাৰণে, ইউনিভাৰ্চিটি অফ হায়দৰাবাদ, হিন্দু ইউনিভাৰ্চিটি, তেনেকে মই লাষ্ট ছিট পালোঁ হেৰিত ইউনিভাৰ্চিটি অফ কলকাতা, গভৰ্মেণ্ট কলেজ অফ আৰ্ট এণ্ড ক্ৰাফ্টছ কলকাতা, তাত ছিট পালোঁ। তাত মাষ্টাৰ ডিগ্ৰী কৰিলোঁ 2 বছৰ। তাৰ মাষ্টাৰ ডিগ্ৰীৰ জাৰ্ণিটো খুব ভাল লাগিল, বহুত কষ্ট হৈছিলে আৰু ভাল লাগিল। তাত আছাম হাউজত আছিলোঁ। আছাম হাউজত 2টা বছৰ মই আছাম হাউজত থাকিম বুলি যোৱা নাছিলোঁ,
কেইদিনমানৰ কাৰণে আস্থান হজত গৈছিলো, দুদিনমান থাকিম, তাৰপিছত ভাড়া ঘৰ ল'ম বা বেলেগ হোষ্টেলত থাকিম। কিন্তু তাত গৈ পেলাই তাৰ ডাইৰেক্টৰৰ লগত চিনাকি হ'লো, ডাইৰেক্টৰে অকণমান অপৰচুনিটি দিলে, দুটামান সুবিধা দিলে, আসাম হজত কাম কৰাৰ সুবিধা দিলে। তেনেকে দুটা বছৰ আসাম হজতে পাৰ হৈ গৈছিল, মই বেলেগ জেগাত আকৌ ৰুম ল'বলগীয়া নহয়। তেনেকে সেই জাৰ্ণিটো তাৰপিছত আকৌ বেক হ'লো। বেছিভাগ আৰ্টিষ্টে কি কৰে, মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰি বাহিৰতে থাকি যায়, বা দিল্লী গুচি যায়, বা বৰোদা গুচি যায়, এইফালে বম্বে গুচি যায়, কাৰণ আৰ্ট মাৰ্কেটটো আমাৰ অসমত নাই। অসমত এজন আৰ্টিষ্ট হিচাপে প্ৰফেচনেলি এজন আৰ্টিষ্টে নিজৰ কাম কৰি পেলাই জীয়াই থকাটো অকণমান বহুত চেলেঞ্জিং। অকল খালি জীয়াই থকাটোৱেইতো মেইন ডাঙৰ কথা নহয়, মানে কি হয়, ইয়াত কমিশ্যন ৱৰ্ক কিছুমান কৰিব পাৰি, যে এনেকুৱা নহয় যে কমিশ্যন ৱৰ্ক কৰিব নোৱাৰি, কিন্তু যিটো ফুল এটা মানে আৰ্ট মাৰ্কেটৰ কথা ক'বলৈ গ'লে, যিটো প্ৰফেচনেল আৰ্ট মাৰ্কেট য'ত ক্ৰিয়েটিভ কাম বিক্ৰী হয়, এজন শিল্পীয়েতো অকল শিল্প সৃষ্টি কৰি কিনে জীয়াই থাকিব নোৱাৰে, তেওঁ কাম এটাতো বিক্ৰী হ'ব লাগিব, তেতিয়াহে তেওঁ জীয়াই থাকিব লাগিব, জীয়াই থাকিব পাৰিব। তো আমাৰ সেই ক্ৰিয়েটিভ মাৰ্কেটটো অসমত নাই, সেইকাৰণে যিসকল মানে ষ্টুডেণ্টে মাষ্টাৰ ডিগ্ৰী বাহিৰলৈ কৰিবলৈ যায়, তেওঁলোকে বাহিৰতে থাকি যায় বেছিভাগ, খুব কম সংখ্যকে ঘূৰি আহে। কিন্তু মই সিদ্ধান্ত ললো যে মই গুৱাহাটীত BFA কৰিলো, কলিকতাত মাষ্টাৰ ডিগ্ৰী কৰিলো, সেই কম চে কম পোন্ধৰ, তাৰ আগৰ পৰাই গুৱাহাটীত আছো, 15টা বছৰ মই চিটি এৰিয়াত থাকিলো। চিটি এৰিয়াৰ সেই লাইফটো মই গম পালো, মোৰ মানে খুব বৰ বেছি ভাল নালাগিল সেই চিটি এৰিয়া, তাৰ মানে যান্ত্ৰিকতাৰ যিটো লাইফ ষ্টাইল। মই সিদ্ধান্ত ললো যে মই মাষ্টাৰ ডিগ্ৰী কৰি পেলাই আকৌ পুনৰ মোৰ জন্মভূমিলৈ ঘূৰি যাম, আৰু যি কৰিম মই সেই জন্ম হোৱা জেগাটোৰ পৰাই কৰিম। ঠিক তেনেকে সেই তেনেকে সিদ্ধান্ত লৈ পেলাই মই আকৌ পুনৰ কাজিৰঙালৈ ঘূৰি আহিম, আৰু সিদ্ধান্ত ললো ইয়াত আহি পেলাই প্ৰথমতে কিছুদিন অলপ ইনফিউৰিটি কমপ্লেক্সতো ভুগিবলগীয়া হৈছিল, কি কৰিম কি নকৰিম, কাম বন নাছিলে, বহুত দিন এটা যোগাযোগ বিচ্ছিন্ন হৈ গৈছিলে নিজৰ জেগাখনৰ, কিছুদিন অকণমান মানসিক স্থিতিটো বৰ মানে ভাল নাছিল, যদিও মই মানসিকভাৱে ইমান ভাগি পৰা কেতিয়াও নাছিলো, মোৰ ভিতৰতো অলপ চাগে সৰুৰ পৰাই বহুত জেদ আছিলে যে কৰিম বুলি ক'লে কৰিম, মই পিছহুহুকা মানুহ নহয়, কষ্ট হ'ব পাৰে, আৰু ঘৰৰ মানুহে তেনেকে ফুললি ছাপোৰ্ট কৰা নাই মোক, সেইটো কাৰণেই, কাৰণ তেওঁলোকে আৰ্টটো বুজি নাপায়, তেওঁলোকে ঘৰৰ পৰা ভাবিছিলে যে মই আৰ্ট কলেজত পঢ়িছো, মাষ্টাৰ ডিগ্ৰী কৰিছো, আহি পেলাই চাকৰি কৰিম, সকলোৰে ঘৰত যি ধৰণৰ এটা আশা থাকে, হয়তো আমাৰ ঘৰতো আছিলে, কিন্তু যেতিয়া দেখিলে মই কি ধৰণৰ কাম কৰো, মই আহি পেলাই দেখোন আকৌ মাটি মাৰো, মাটি খুচো, ইমান কষ্ট কাম কৰো, ইমান পৰিশ্ৰম কৰো, তেওঁলোকে ভাবিছিলে মাষ্টাৰ ডিগ্ৰী কৰি পেলাই চাকৰি কৰিব, ডিউটি কৰিব, গাড়ী লৈ আহিব, গাড়ী লৈ যাব। তো সেই লাইফ ষ্টাইলটো পৰিৱৰ্তে মই বেলেগ এটা লাইফ কটাবলৈ আৰম্ভ কৰিছো, তেওঁলোকে অলপ হতাশ হৈছিলে চাগে, কিন্তু মই কেতিয়াও ভাগি পৰা নাছিল, কাৰণ মই আগৰ পৰাই কষ্ট কৰি ভাল পাওঁ, আৰু মোৰ আৰ্ট কলেজত পঢ়াৰ অন্তৰালত চাকৰি কৰাৰ এম্বিশ্যন কেতিয়াও নাছিল, মই কেতিয়াও ভবা নাই যে মই আৰ্ট কলেজত পঢ়িম, মোৰ শিক্ষা সম্পূৰ্ণ হ'ব, মই চাকৰিত যোগদান কৰিম, মই সেইটো কেতিয়াও ভবা নাছিল। তো অল্টাৰনেট অল্টাৰনেট কেতিয়াবা কিবা হ'ব পাৰে, কৰিব লগা হ'ব পাৰে, সেইটো মই নাজানো, কিন্তু মোৰ মনৰ পৰা যিটো মানে প্ৰশ্ন আহে বা যিটো ভাবোঁ, কিন্তু চাকৰি কৰিবলৈ মোৰ জন্ম হোৱা নাই, মই এই মানে ফিল্ডখনতে, এই শিল্পৰ ক্ষেত্ৰখনত মই কাম কৰি থাকিয়ে সদায় ভাল পাম, যিমান দিনলৈকে পাৰিম, যিমান দিনলৈকে মই কাম কৰি যাম, এই শিল্প ক্ষেত্ৰখনত যদি মই কিবা এটা হ'লেও আগবঢ়াই যাব পাৰো, এতিয়ালৈকে কি কৰিব পাৰিছো নাজানো, এতিয়া মাত্ৰ আৰম্ভহে কৰিছো ক'ব লাগিব, তাৰ আগতে ভাবিছিলো যে আৰ্ট কলেজত যোৱাৰ আগত মই ভাবিছিলো যে মই যেতিয়া বেনাৰ চাইনবোৰ্ড লিখিছিলো ইয়াৰ গাঁৱৰ প্ৰতিযোগিতাবোৰত যিবোৰ চিত্ৰ হেৰি হয় প্ৰতিযোগিতা পাতে, সেইবিলাকত কেতিয়াবা কেতিয়াবা জাজ কৰিবলৈ মাতে,
সন্মান জনায়। তো তেতিয়া মনত এনেকুৱা এটা ভাব হৈছিলে যে মই আৰ্টিষ্ট হৈ গলো, মোক সবে চিনি পায়েই, এনেকুৱা এটা ভাব আহিবলৈ আৰম্ভ কৰিছিল। যেতিয়া আৰ্ট কলেজত গলো, এটা বিশাল ক্ষেত্ৰ দেখিলো, তেতিয়া আকৌ মই আগৰ জেগালৈ ঘূৰি আহিলো। মই তেতিয়া গম পালো যে এই ক্ষেত্ৰখন কিমান ডাঙৰ, মানে কিমান বহল, এটা মানে সাগৰৰ দৰে বিশাল। এই ক্ষেত্ৰখন মই ইমান সহজতে ইয়াৰ অধ্যয়ন শেষ কৰিব নোৱাৰো, যিমানে সোমাই গৈ আছো সিমানেই শিকিবলগীয়া যে বেছি আছে, সিমানেই অনুভৱ কৰি কৰি গৈ আছো। তো ইয়াত জাষ্ট এটা মই খুঁটিহে পুতিছো কাজিৰঙাত আহি পেলাই, গোটেই অধ্যয়ন সমাপ্ত কৰি আহি পেলাই সেই খুঁটিটো ৰুইছো, যাত্ৰা আৰম্ভহে কৰিছো, এতিয়া আৰু বহুত দূৰ যাবলৈ বাকী আছে। আৰু এইখিনিতে মই সুধিব বিচাৰিম, আপুনি এনে কেনেকুৱা ধৰণৰ পেইণ্টিংছ বিলাক বেছি কৰে, ধৰক থিম বেছ বা কেনেকুৱা ধৰণৰ পেইণ্টিং বেছিকৈ আপুনি কৰে বাৰু? মোৰ বেছিকেলি মোৰ বিভাগটো হল, মই কবলৈ পাহৰি গলো, মোৰ আৰ্ট কলেজত পঢ়াৰ বিভাগটো আছিলে ভাস্কৰ্য কলা, আৰু পেইণ্টিঙো কৰো তাৰ লগতে। পেইণ্টিংটো হলগে আমাৰ বেছিক, পেইণ্টিং মানে ড্ৰয়িং বুলি কব লাগিব, ড্ৰয়িংটো আমাৰ বেছিক। আৰু পেইণ্টিঙো ঠিক তেনেকে ডিপাৰ্টমেণ্ট থাকে, পেইণ্টিং, স্কাল্পচাৰ, গ্ৰাফিক্স, এপ্লাইড আৰ্ট, তেনেকুৱা ডিপাৰ্টমেণ্ট থাকে। কিন্তু মোৰ ডিপাৰ্টমেণ্ট আছিলে স্কাল্পচাৰ, মানে ভাস্কৰ্য। আৰু তাৰ লগে লগে মই পেইণ্টিঙো কৰি গৈছিলো, পেইণ্টিং খুব কমকে কৰিবলৈ সময় পাইছিলো, পেইণ্টিং কৰিবলৈ বেছি সময় পোৱা নাছিলো। পেইণ্টিংটো মানে কি, ভাস্কৰ্য কলাৰ লগত মানুহে পোনপটীয়াকৈ ইমান জড়িত নহয়, সাধাৰণ মানুহবিলাকে ভাস্কৰ্য কৰিলেও তেওঁলোকে ভাস্কৰ্যটোক এটা শিল্প বুলি পটককে সহজতে নাভাবে। এতিয়া অকমান কনচিয়াছ হৈছে মানুহবিলাকে জানিবলৈ আৰম্ভ কৰিছে, কিন্তু আগতে মানে পেইণ্টিং নকৰালৈকে, পেইণ্টিং যদি নকৰে মানে মূৰ্তিহে বনাই বা মূৰ্তিটো যে আৰ্টৰ লগৰে বা সেইটো এটা আৰ্ট বস্তুটো নাছিল। সেইকাৰণে আমিতো জনতাৰ পৰা বিচ্ছিন্ন হব নোৱাৰো, তেওঁলোকৰ লগত এটা যোগাযোগ স্থাপন কৰিবই লাগিব। সেইকাৰণে পেইণ্টিংটো এটা গুৰুত্বপূৰ্ণ মাধ্যম, পেইণ্টিঙো কৰো, পেইণ্টিঙো, কিন্তু মোৰ মুখ্য মাধ্যম হ'লগে ভাস্কৰ্য। আৰু এই লকডাউনৰ সময়ছোৱাত ঘৰতে বন্ধি হৈ থাকিবলগীয়া হৈছিল, আৰু ভাস্কৰ্য কৰাৰ কাৰণে কিছুমান মেটেৰিয়েল, কিছুমান সামগ্ৰীৰ প্ৰয়োজন হয় যিবোৰ সহজতে পোৱা নাযায়। যিটো মই ভাবিম, এটা থিম লৈ পেলাই ভাবিম, সেই থিমটো যিখিনি মোৰ মেটেৰিয়েল লাগিব, সেই বন্ধৰ সময়খিনিতো মোৰ এইখিনি সম্ভৱ হৈ উঠা নাছিলে। সেইকাৰণে ভাবিছিলো ঘৰতে বহি, মোৰ পেপাৰো আছিলে আৰু কালাৰ অলপ আছিলে আগৰ আনি থোৱা, ভাবিলো বহুত দিন হয়তো ভালকে পেইণ্টিং কৰা হোৱা নাই, মই অলপ পেইণ্টিঙকে আৰম্ভ কৰোঁ। ঠিক তেনেকে পেইণ্টিং কৰা অলপ আৰম্ভ কৰোঁ। আৰু মোৰ সাধাৰণতেই মোৰ শিল্পকলাৰ ভাস্কৰ্যই হওক বা পেইণ্টিঙেই হওক, মোৰ বিষয়বোৰ সদায় বাস্তৱমুখী, বাস্তৱৰ ওপৰত নিৰ্ভৰ কৰিয়েহে মোৰ বিষয়বোৰ উপস্থাপন কৰোঁ। কাল্পনিক জগতত মই ঘূৰি খুব ভাল নাপাওঁ, হয়তো কল্পনাটো থাকিবই লাগিব, মানে সেই ছবিত বা সেই চিত্ৰত, সেই কল মোৰ মানে ভাস্কৰ্য কলাত সেই বাস্তৱমুখিতাটো থাকিবই লাগিব, বাস্তৱৰ সৈতে যিবোৰ বাস্তৱৰ যিবোৰ সমস্যাৰ সৈতে আমি সন্মুখীন হওঁ, কেৱল সমস্যা বুলিয়েই নহয়, বাস্তৱৰ মানে বৰ্তমান সময়ৰ যি প্ৰেক্ষাপট, যি পৰিৱেশ, আৰু সেই পেইণ্টিংবিলাকত এই লকডাউনৰ কিছুমান পৰিৱেশ মই মানে অংকন কৰিছিলো। কিছুমান আছিলে আপোনাৰ এখন গাঁৱৰ ৰাস্তা, গাঁৱৰ কেঁকুৰি এটা, য'ত জনশূন্য এটা পৰিৱেশ, গাঁৱত অকলশৰে এজন মানুহে ধান সিজাই আছে নিজৰ বাৰীৰ ভিতৰতে। তো সেই বাৰীবিলাকত সেইবোৰ কল্পনা নহয়, তাৰ সেইবোৰ মই গৈছো, তাত মই দেখিছো, নিজে চকুৰে মই সেইটো অনুভৱ কৰিছো, সেইকাৰণেহে সেই দৃশ্যপটবিলাক মোৰ ছবিত মানে মই আহিছিলে, অট'মেটিকেলি আহিছিল সেই বিষয়বোৰ, মানে বহুত বিচাৰি পেলাই মই কি আঁকিম, তেনেকে বিচাৰি বা বহুত হেৰি কৰি পেলাই অঁকা বস্তু নহয়, যিবোৰ বিষয় মোৰ চকুৰ সন্মুখতে থাকে, মোৰ ওচৰে পাজৰে যিবোৰ বিষয় আছে সেইবোৰকে মই বিষয় হিচাপে বহুত বিচাৰি পেলাই একদম কাল্পনিক কল্পনাৰ জগতত সোমাই গৈ অদ্ভুত কিবা এটা মই আঁকিবলৈ কেতিয়াও যত্ন কৰা নাছিলো। আৰু মোৰ সেই আগৰ যিবোৰ
স্কাল্পচার কৰিছিলোঁ। স্কাল্পচাৰ বিলাকতো আমাৰ কাজিৰঙাৰ বিষয় আছে, কাজিৰঙাৰ বিষয় বুলি নহয় কাজিৰঙাৰ কিছুমান প্ৰতীক হিচাপে লৈছিলোঁ। কাজিৰঙাৰ কিছুমান জন্তুৰ মুখ, যেনেকে হাতীৰ মুখখন, হাতীৰ হুৰটো প্ৰতীকী ৰূপ হিচাপেহে লৈছো। কিন্তু সেই ভাস্কৰ্যটো কেৱল কাজিৰঙাৰ ভিতৰতে সীমাবদ্ধ হৈ থাকিব তেনেকুৱা কোনো ধাৰণা নাছিলে বা নাভাবো তেনে। বৰ্তমান সময়ত যান্ত্ৰিকতাই যি ধৰণে আমাৰ সমাজ ব্যৱস্থাক গ্ৰাস কৰিবলৈ ধৰিছে, কি ধৰণে মানে আমি এতিয়া এই কেইদিনমান আগতে আমি যি দেখিলো বাঘজানৰ যিটো ঘটনা, সেই ঘটনা অন্তৰালত সোমাই আছে আমাৰ সেই ইণ্ডাষ্ট্ৰিয়েলিজিম, ইণ্ডাষ্ট্ৰিৰ অপব্যৱহাৰ। মানে প্ৰাকৃতিকভাৱে ভাৰসাম্য ৰক্ষা কৰিহে আমি আমাৰ ডেভেলপমেণ্টটো কৰা উচিত, আমাৰ যিখিনি প্ৰয়োজনীয় তাতকৈ যদি আমি বেছি কৰিবলৈ যাওঁ তেতিয়াহ'লে আমাৰ প্ৰকৃতি ইনবেলেঞ্চ হৈ যায়। ঠিক তেনেকুৱা ধৰণৰ মেছেজবোৰেই মই দিবলৈ যত্ন কৰিছিলোঁ। আৰু এতিয়ালৈকে আপুনি কিবা এক্সিবিশ্যন কৰিছে নেকি, আপোনাৰ পেইণ্টিংছে হওক বা সেই ভাস্কৰ্য শিল্পৰে হওক, তেনেকুৱা এক্সিবিশ্যন কৰিছে নেকি? হয় হয় এক্সিবিশ্যন কৰিছোঁ। এক্সিবিশ্যন মই যেতিয়া গুৱাহাটীত আছিলোঁ বা কলিকতাত আছিলোঁ সেইটো সময়ত গ্ৰুপ এক্সিবিশ্যনবোৰত পাৰ্টিচিপেট কৰিছিলোঁ। আপোনাৰ বম্বে আৰ্ট ছ'চাইটি, একাডেমি অফ ফাইন আৰ্ট, তাৰপিছত আপোনাৰ জাহাংগীৰ আৰ্ট গেলেৰীতো কৰিছিলোঁ গ্ৰুপ শ্ব'। তেনেকৈ গ্ৰুপ শ্ব'বিলাক বহুত কৰিছোঁ, তেনেকুৱা হিচাপ মনত নাথাকে। চ'ল' শ্ব' কৰিছোঁ এটা, মানে মই যেতিয়া মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰি আহি কাজিৰঙাত আহিছোঁ তেতিয়া প্ৰথম কাজিৰঙাতে মই চ'ল' শ্ব'খন কৰিছোঁ, আৰু সেইটো কোনো গেলেৰীৰ ভিতৰত কৰা নাছিল। সেইটো মুকলি আকাশৰ তলত জনতাৰ লগত, মানে জনসাধাৰণৰ লগত এক পোনপটীয়াকৈ যাতে এটা সম্পৰ্ক স্থাপন কৰিব পাৰি, তেনেকুৱা এটা ইচ্ছাৰেই মই আমাৰ কহৰা চাৰিআলিত চাৰিআলিৰ পৰা দাঁতি 37 নেশ্যনেল হাইৱেৰ পৰা কাষতে মই প্ৰদৰ্শনীখন মুকলিকৈ কৰিছোঁ, যাতে বাটৰুৱাই আহি পেলাই ডাইৰেক্ট আহি পেলাই শিল্পকৰ্মৰ সৈতে জড়িত হ'ব পাৰে, চাব পাৰে। কোনো টিকেটৰ কথা নাই বা কোনো এচি ৰুমৰ কথা নাই, আৰু তেনেকে মুকলিভাৱে সেই শিল্পকলা সমূহৰ চৰ্চাও হৈছিলে, মানে অলপ আলোচনা হৈছিলে। ঠিক তেনেকে সেইটো এটা খুব মোৰ জীৱনৰ এটা ভাল কাম কৰিছো বুলি মই কৰিছিলো, মানে এটা ভাল কামৰ ভিতৰত বুলি ক'লে সেই কামটো এটা কৰিব পাৰিছিলো বুলি। আৰু এনে ধৰক এখন পেইণ্টিং বা আপুনি যেটো কল এটা ভাস্কৰ্য আপোনাৰ সাজি উলিয়াওতে মানে কিমান মান সময় লাগে বাৰু, বা আপুনি কিমান সময় লয়, কেনে ধৰণে কৰে? সেইটো ভাস্কৰ্যটোৰ ওপৰত নিৰ্ভৰ কৰিব, ভাস্কৰ্যটো কিমান ডাঙৰ হ'ব, কিমান সাইজৰ হ'ব, আৰু কি মাধ্যমত কৰা হ'ব। বহুত মাধ্যম আছে, ফাইবাৰ, চিমেণ্ট, ষ্টোন, মেটেল, তেনেকে চেৰামিক, বহুত মাধ্যম আছে। সেই মাধ্যমটোৰ ওপৰত কিমান দিন লাগে, এতিয়া ধৰক মই যদি মেটেলত কৰোঁ, মেটেলত কৰিবলৈ প্ৰথমতে কি কৰিব লাগিব, আমি মাটিৰে সাজিবই লাগিব যিকোনো বস্তু। ধৰক আপোনাৰে পৰ্ট্ৰেইট এটা যদি প্ৰতিমূৰ্তি এটা বনাওঁ, তো আপোনাৰ সেই প্ৰতিমূৰ্তিটো মই প্ৰথমতে মাটিৰে বনাব লাগিব। মাটিৰে বনোৱাৰ পিছত তাক প্লাষ্টাৰ পেৰিছ দি পেলাই তাৰ আমি মোল্ড কৰা বুলি কওঁ, যিটো ফৰ্মা, সাধাৰণ ভাষাত মানে ফৰ্মা বুলি ক'লে আপুনি বুজি পাব, মোল্ড কৰিব লাগিব। মোল্ড কৰাৰ পাছত তাৰ ভিতৰত ৱাক্স মানে মম গলাই পেলাই তাক আকৌ কাষ্টিং কৰিব লাগিব। মম গলোৱাৰ মম দি পেলাই কাষ্টিং কৰিলো নহয়, সেইটো কাষ্টিং কৰাৰ পাছত সেইটোক আকৌ পেৰিছ দি পেলাই, পেৰিছ আৰু বেলেগ ইটা গুড়ি তেনেকে বালি দি মিক্স কৰি পেলাই আকৌ মোল্ড কৰিব লাগিব। তাৰ পাছত আকৌ মেটেল এক্সট্ৰাকে গলাব লাগিব, আকৌ সেই যিটো মোল্ড কৰিলো সেইটোকো আকৌ 36 ঘণ্টা ভাতাত জ্বলাব লাগিব, আকৌ এক্সট্ৰাকে আকৌ সেই মেটেলটো গলাব লাগিব, সেই দুইটা একেলগে আকৌ ঢালিব লাগিব, আকৌ খুলিব লাগিব, চাফা কৰিব লাগিব, কালাৰ, মানে সেইটো বহুত দীঘলীয়া এটা প্ৰচেছ। আৰু যদি পাথৰত বনাওঁ, যদি ষ্টোনত কৰোঁ, তেনেহ'লে হাতুৰি আৰু বটালি, হাতুৰি আৰু চেনি,
আটাতকে বাহিরে বেলেগ একো নাই আমি আৰু টপ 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 কৰিব লাগিব যেতিয়া লকে শেষ নহয় ধৰক এটা স্মৃতিৰ ওপৰত নিৰ্ভৰ কৰে কিমান সময় লাগিব তো এসপ্তাহ লাগিব পাৰে এমাহো লাগিব পাৰে হয়তো পাঁচ মাহো লাগিব পাৰে আৰু আৰু মুডৰ ওপৰত নিৰ্ভৰ কৰে হয় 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 আৰু তেনেদৰে পেইণ্টিং এখন এখন পেইণ্টিং যদি আপুনি আঁকে তেতিয়া কিমান মান সময়ৰ ভিতৰত আপুনি শেষ কৰে সাধাৰণতে হয় হয় পেইণ্টিং খুব ডাঙৰ পেইণ্টিং মই কৰি কৰা নাই আসলে খুব ডাঙৰ পেইণ্টিং বুলি ক'লে মই বেছিকৈ টাইম লগাইছিলোঁ 15 দিন সময় এটা পেইণ্টিং কৰি তাতকৈ বেছি সময় নালাগে মানে লগোৱা নাই আসলে লগাব পাৰে কোনোবাই হয়তো 4 মাহো লগাব পাৰে 5 মাহো লগাব পাৰে আৰু সৰু সুৰা যিবোৰ পেইণ্টিং কৰা হয় এদিন দুদিন এই লকডাউনৰ সময়ত যিবিলাক পেইণ্টিং কৰিছিলোঁ সেইবিলাক এখনত এদিন বা দুদিন যোগাযোগ কৰে তেতিয়াহ'লে আৰম্ভ কৰিব পাৰো সেইটো সেই ধৰণে কথা পাতি ল'ব লাগিব কি ধৰণে কৰিব পাৰো কিন্তু এনেই কাজিৰঙাত আৰ্ট স্কুল আছে আৰ্ট স্কুলত মই ৰেগুলাৰ নাযাওঁ যদিও মই যেতিয়া কাজিৰঙাত থাকো ৱালত হব পাৰে বা ফ্ৰী ষ্টেণ্ডিং হব পাৰে ৰিলিফটো এটা এক ধৰণৰ ভাস্কৰ্যই হয় তেনেকে ৰিলিফটো খালি কি হয় ৱালত থাকে ৱালত ৱালত যিবোৰ থাকে সেইবিলাকক আমি ৰিলিফ বুলি কওঁ ৰিলিফক মানে পিছফালৰ পৰা গৈ আমি চাব নোৱাৰো ভাস্কৰ্য এটা আমি চাৰিওফালৰ পৰা ঘূৰি পেলাই চাব পাৰো কিন্তু ৰিলিফটোক আমি এফালৰ পৰাই চাব পাৰিম ৰিলিফটো হ'লগে টু ডাইমেনশ্যনেল আৰু যেনেকে ভাস্কৰ্য এটা থ্ৰী ডাইমেনশ্যনেল কিন্তু ৰিলিফটো হ'লগে টু ডাইমেনশ্যনেল তাক আমি চাৰিওফালৰ পৰা ঘূৰি চাব কিন্তু সেয়াও এটা ভাস্কৰ্যৰে পাৰ্ট হয় সেইকাৰণে মোৰ ভাস্কৰ্য কলাৰ কোনো সীমাবদ্ধতা মানে লিমিটেশ্যন নাই যিকোনো মিডিয়ামত কৰো আৰু যিমান যি হলেও কৰিব পাৰো আৰু আপোনাৰ আৰ্ট ষ্টুডিঅ'টোৰ নাম টকৰা মানে এই আৰ্ট ষ্টুডিঅ'টো হয় টুকুৰা আচ্ছা টুকুৰা সৰি টুকুৰা হয় হয় তো কওকচোন ইয়াৰ বিষয়ে অকণমান ধৰক নামটো কিয় এনেকুৱা ধৰণৰ হ'লে বা কি ভাবি ৰাখিলে হয় টুকুৰাটো সেইকাৰণে ৰাখিলো টুকুৰা এটা চৰাইৰ নাম আচ্ছা টুকুৰা চৰাই টুকুৰাই তামোল গছত তেওঁলোকে চৰাইবিলাকে বাঁহ সাজে টুকুৰা চৰাইটো এটা এনেকুৱা এটা চৰাই তেওঁ নিজে নিজেই এটা ইমান ডাঙৰ বৈজ্ঞানিক টুকুৰা চৰাইজনী ইমান ডাঙৰ শিল্পী তেওঁৰ নিচিনা দ্বিতীয়জনে তেওঁৰ নিচিনা বাঁহ কোনোৱে বনাব নোৱাৰে সম্ভৱ নহয় তেনেকুৱাকে বনাই দিব পাৰিব কিন্তু তেওঁৰ নিচিনাকে বনাব নোৱাৰে টুকুৰা চৰাই বাঁহটো যেনেকুৱা সেই তেনেকুৱা বনাব তো সাংঘাতিক মানে এটা আৰ্ট ৱৰ্ক হয় ইট চেল্ফ সেই এজ এ চাইণ্টিষ্ট এজ এ আৰ্টিষ্ট টুকুৰা চৰাই তো সেইকাৰণে মোৰ টুকুৰা মোৰ ষ্টুডিঅ'ৰ নামটো যিহেতু মই গাঁৱতে থাকোঁ মই ঘৰৰ পাছফালে আমি দেখিয়ে থাকোঁ টুকুৰা চৰাই সহজতে মোৰ ষ্টুডিঅ'ৰ নামটো টুকুৰা চৰাইটো পালোঁ টুকুৰা চৰাইটো পোৱাৰ অন্তৰালত আৰু কেইটা আৰু 3-4টা নাম মই ছিলেক্ট কৰিছিলোঁ টুকুৰা চৰাইটো মোৰ দাদা এজনে দিছিলে নামটো আৰু মোৰ খুব ভাল লাগিলে কাৰণে মই সেইটোৱে ৰাখিম পবিত্ৰ ৰাজখোৱা তেওঁৰ নাম তেওঁ ভাল সাহিত্যিক এজন ভাল নাট্যকাৰ তেওঁৰ নামটো মোক হেৰি তেওঁকো চিন্তা কৰিব দিছিলে তেওঁ এই নামটো মোক চাজেশ্যন কৰিলে আৰু মোৰ পত্নী মোৰ মিছেজ আছে তেওঁ এই নামটোৰ লগত এটা সহযোগ কৰিলে টুকুৰা দা ক্ৰিয়েশ্যন দা ক্ৰিয়েশ্যনটো তাই মানে খুব সুন্দৰ
আৰু অকণমান আপোনাক সুধিব বিচাৰিম যে ধৰক এই ছবি অঁকা বা ধৰক ভাস্কৰ্য শিল্পৰ উপৰিও আপুনি এনে আজৰি সময়বিলাক কি কৰি ভাল পায় বাৰু বা কেনেকে কটায় যিখিনি সময় পায় এক্সট্ৰা সময়খিনি? আজৰি সময় মোৰ নাথাকে, আজৰি সময় বুলি ক'লে ঘৰৰ কাম থাকে খুব, আজৰি যিহেতু নাথাকো, যিকণ সময় আজৰি থাকো ঘৰৰ বহুত ধৰণৰ কাম থাকে, ঘৰৰ ইটো সিটো বাৰী চাফা কৰা বা অলপ টাব বিলাককে অলপ চাফা কৰা, ফুলপুলি অলপ ফুলপুলি ৰোৱা, ফুলপুলি ৰুই ভাল পাওঁ, তেনেকে বিশেষ জাগা নাই তথাপিও যি এটা ফুলৰ পুলি আনিছো তেনেকে সেইবিলাককে যতনত মানে চাফ চিকুণ কৰোঁ, অলপ যতন লওঁ। আৰু ধৰক কামৰ সূত্ৰে কৰ্মসূত্ৰে বাহিৰতে ঘূৰি থকা হয়, বন্ধুবৰ্গৰ ঘৰত অহা যোৱাটো খুব আমাৰ তেনেকৈ নহয়, তো সেয়া ফ্ৰী থাকিলে তেনেকে সেই বন্ধুবৰ্গৰ ঘৰতো যোৱা হয়। আৰু মোৰ মিছেছ শিক্ষকতা কৰে, শিক্ষয়িত্ৰী, যিহেতু তাইও ব্যস্ত থাকে ময়ো ব্যস্ত থাকো, মই যদি বাহিৰত গুচি যাওঁ তাই অকলে থাকে, ঠিক তেনেকে ক'তো ফুৰিবলৈ যোৱা নহয়। তো যিখিনি সময় ঘৰত থাকো তো সেইখিনি সময় অলপ ওচৰে পাজৰে আমাৰ যিবোৰ বন্ধুবৰ্গ আমাৰ শুভাকাংক্ষী আছে তেওঁলোকৰ ঘৰলে অলপ যাওঁ ফুৰিবলৈ, তেনেকে সময়বোৰ পাৰো। আৰু সেইখন মই এটা কথা সুধিব বিচাৰিম, মানে আপোনাৰ মতে অসমত এতিয়া চিত্ৰশিল্পৰ জগতখন মানে কেনেকুৱা বা আৰু কি কৰিলে ভাল হয় বুলি আপুনি ভাবে বাৰু? আমাৰ অসমৰ চিত্ৰশিল্পৰ জগতখন আচলতে এতিয়াও বহুত প্ৰাথমিক পৰ্যায়তে আছে বেলেগ ৰাজ্যৰ তুলনাত বা বেলেগ দেশৰ তুলনাত, কৰিব লগাটো বহুত আছে। আচলতে চৰকাৰে সেই পদক্ষেপবোৰ ল'ব লাগে, চৰকাৰে একো পদক্ষেপ নাই লোৱা মই দেখা পোৱা নাই। সাধাৰণতেই এককালীন সাহাৰ্য কেতিয়াবা কেতিয়াবা কাটছিট দিয়ে, কিন্তু যোগ্যজনক মানে সেই সাহাৰ্য নিদিয়ে মই দেখিবলৈ পাইছো, মানে যোগ্যজনৰ ওচৰত সেই সাহাৰ্য গৈ নাপায়গৈ, আধা ৰাস্তাতে থাকি যায় বা তেওঁলোকৰ সৈতে যিবোৰ যোগাযোগত থাকে তেওঁলোকৰ ভিতৰতে সেই সাহাৰ্যবোৰ শেষ হৈ যায়গে। আচলতে অসমত গেলেৰীয়ে নাই, ভাল গেলেৰীয়ে নাই য'ত নেকি মানে শিল্পীসকলে প্ৰদৰ্শনী কৰিব, চৰ্চাটো তেতিয়াহে হ'ব যে গেলেৰীবোৰ আচলতে ক'ত থাকিব লাগে, একদম যিবোৰ টাউন বা চহৰ সেই চহৰবিলাকৰ একদম মেইন চাৰিআলিৰ মাজমজিয়াত এটা গেলেৰী থাকিব, প্ৰতিটো চাৰিআলিৰ মাজমজিয়াত। আৰু যিবোৰ গাঁও আছে গাঁওবিলাকৰো যাতে একদম চেণ্টাৰ পইণ্টত থাকিব লাগিব, যাতে বাটৰুৱাই অহা যোৱা কৰোঁতে অকণমান ভাগৰ লাগিছে, সেই ভাগৰখিনি সময় যাতে সেই তাত 10 মিনিট বহি ছবি উপভোগ কৰি পেলাই অলপ ৰেষ্ট লৈ আকৌ যাব পাৰে, সম্পৰ্কটো তেতিয়াহে হ'ব ছবিৰ সৈতে। আমি যদি কৈ থাকো যে সাধাৰণ মানুহে ছবি বুজি নাপায় তাৰ মানে দোষী কোন, দোষাৰোপ কাক কৰিম আমি? আমি জনসাধাৰণক দোষাৰোপ কৰিলে নহয়, আমি নিজেও কিছুমান দায়িত্ব মানে কাম কৰা নাই। আৰু আচলতে যিসকলে ভাবিছে কৰিব লাগে তেওঁলোকে সেই সুবিধাসমূহ পোৱা নাই। এতিয়া মই ভাবিলো মইতো কৰিব নোৱাৰো, মোৰতো সিমান সামৰ্থ্য নাই, মোক চৰকাৰে সহযোগ কৰিব লাগিব। আৰু আগৰ শিল্পীসকলৰ কথা বেলেগ, আগৰ শিল্পীসকল কি আছিলে সদায় মানে ৰজা ঘৰীয়াই পৃষ্ঠপোষকতা কৰিছিল, তেওঁলোক একো কৰিবলগীয়া নাছিল, আৰু তেওঁলোকে একো দাম দৰো কৰিবলগীয়া হোৱা নাছিল, একদম শিল্পীৰ ইচ্ছা অনুসাৰেই তেওঁলোকক মানে যি দিবলগীয়া আছিলে তেওঁলোকে দিছিলে, তেওঁলোকে সেই প্ৰাপ্য লৈ তেওঁলোকে নিজৰ ইচ্ছা মতে স্বাধীনভাৱে কাম কৰিব পাৰিছিল, আৰু তেওঁলোকৰ কামত কোনো মানে বাধা আৰোপ কৰা নাছিলে, এনেকে হ'ব লাগিব তেনেকে হ'ব লাগিব। এতিয়া কি হয়, যিবোৰ চৰকাৰীভাৱে যিবোৰ প্ৰজেক্ট ওলায় সেইবোৰত মানে বহুত নিষেধাজ্ঞা থাকে, বহুত বাধা থাকে যে এনেকে কৰিব লাগিব, শিল্পীৰ স্বাধীনতা তাত নাথাকে, যে মূৰ্তি এটাহে বনাব লাগিব, তাত শিল্প নহয় মানে মূৰ্তিহে হ'ব লাগিব, তাতো তাৰমানে এটা ৰাজনীতি জড়িত হৈ থাকে, যে এটা ভূপেন্দাৰ প্ৰতিমূৰ্তিয়ে হওক বা বিষ্ণুৰাভাৰ প্ৰতিমূৰ্তিয়ে হওক, সেই ভূপেন্দা বা বিষ্ণুৰাভাৰ প্ৰতিমূৰ্তিক লৈ পেলাইও তেওঁলোকে ৰাজনীতি কৰে, তো সেইটো খুব বেয়া কথা। শিল্পীসকলক পুৰা সম্পূৰ্ণভাৱে স্বাধীনতা স্বাধীন
মানে স্বাধীনতা দিব লাগিব, তেতিয়াহে শিল্পীয়ে শিল্পীৰ মনৰ ভিতৰৰ যিবোৰ কল্পনা সোমাই আছে আৰু শিল্পীয়ে যিবোৰ কল্পনা কৰে আছে, এই কল্পনাটো মই একদম কাল্পনিক জগতৰ কল্পনাৰ কথা কোৱা নাই, মানে তেওঁৰ সৃষ্টিশীল মনটোৰ কথা কৈছো। তেতিয়াহে সমাজ পৰিৱৰ্তনত কি ধৰণৰ মানে কাম কৰিব লাগিব, যেতিয়া তেওঁলোকক স্বাধীনভাৱে মুকলিকৈ এৰি দিব তেতিয়াহে তেওঁলোকে তেনেকুৱা ধৰণৰ কামবোৰ কৰিব পাৰিব, আৰু তেতিয়া নিশ্চয়কৈ পৰিৱৰ্তন হবই, পৰিৱৰ্তন হোৱাৰ কথা নাই। আমাৰ অসমত কতো নাচাব বা কতো আপুনি এটা সৃষ্টিশীল ভাস্কৰ্য দেখিবলৈ নাপাব, প্ৰতিমূৰ্তি বহুত আছে, প্ৰতিমূৰ্তি বহুত পাব কিন্তু সৃষ্টিশীল ভাস্কৰ্য এটা দেখিবলৈ নাপাব, কাৰণ চৰকাৰী ফালৰ পৰা যিবোৰ এপ্ৰ'চ কৰে সদায় সেই মূৰ্তিহে দিয়ে, মানে সৃষ্টিশীল কাম নাই, কাৰণ তেওঁলোকে বুজি নাপায়। সেইটো কাৰণে তেওঁলোকে এইটো ভাবে যে সাধাৰণ মানুহক বুজি নাপাব, সাধাৰণ মানুহক দেখুওৱাৰ কাৰণেহে আমি কাম কৰিব লাগিব। পৰিৱৰ্তন কৰিবলৈ হলে অকমান হেৰি কৰিবই লাগিব, কষ্ট কৰিবই লাগিব, তো সেই কথা বহুত ধৰণৰ হেৰি থাকে। আৰু শেষত আপুনি আমাৰ নৱপ্ৰজন্মৰ মানে তেওঁলোকলৈ কিবা এটা আহ্বান জনাব বিচাৰিব নেকি, যিসকলে ধৰক এই শিল্পটোৰ সৈতে জড়িত হব বিচাৰে, অকণমান যদি কৈ দিয়ে তেওঁলোকৰ বাবে এটা আহ্বান। হয়, এই শিল্পকলা বিভাগটো মানে খুব সাধনা কৰি সাধনাৰ বিষয়, সকলো শিল্পই সাধনাৰ বিষয়, এনেই সহজতে কোনো শিল্পই আহৰণ কৰাটো সম্ভৱ নহয়। যেনেকৈ আমি কবিতা লিখিবলৈ কাকো শিকাই দিব নোৱাৰো, তেনেকৈ ছবিও কাকো ইমান সহজতে শিকাই দিব নোৱাৰি, সেইটো আমি যি কলেজত পঢ়িছোঁ আমাক গাইডহে কৰে, আমিও কাৰোবাক শিকালে মানে আমি শিকোৱা শব্দটোৱে আচলতে পাৰফেক্ট নহয়, শিকাব আমি নোৱাৰো, আমি গাইডহে কৰিব পাৰোঁ, আৰু বাকীটো সম্পূৰ্ণ নিজৰ সাধনা, নিজৰ অধ্যয়ন, নিজৰ ইনভলভমেণ্ট, সকলোবোৰৰ ওপৰতহে নিৰ্ভৰ কৰে, কিমান কষ্ট কৰিছে, আৰু বহুত কষ্টটো কৰিবই লাগিব, কষ্ট অবিহনে একো নহয়। মোৰ এটা বিশ্বাস যে যিকোনো কামতেই একানপতীয়াভাৱে আৰু একাগ্ৰতাৰে মানে যদি লাগি থকা যায়, ধৈৰ্য সহকাৰে যদি লাগি থকা যায়, দেৰিকে হ'লেও এদিন নে এদিন হ'লেও মানে সেই জেগাত গৈ উপনীত হ'বগৈ, সফল হ'বই। আৰু সেয়া আচলতে কামৰ ফলাফলটো আমি সহজতে আগতেই কল্পনা কৰাটো খুব শুভ লক্ষণ নহয়, আমি আচলতে কামহে কৰিব লাগে, আমি কৰ্ম কৰি যোৱাটো আমাৰ কৰ্তব্য, ফলাফলটো পাছৰ কথা, মানে ফলাফলটো হ'বও পাৰে নহ'বও পাৰে, সেইটো আমি ফলাফলৰ আশাত আমি কাম কৰিব নালাগে। আৰু শিল্প ক্ষেত্ৰখনো ঠিক তেনেকুৱাই, যিয়ে মানে কোনোবাই যদি ভাবিয়ে যে মই আৰ্ট কলেজত পঢ়ি পেলাই চাকৰি পাম, তেতিয়াহ'লে আৰ্ট কলেজত নপঢ়াটোৱে ভাল, আৰ্ট কলেজত পঢ়িম মই জ্ঞান অৰ্জনৰ কাৰণে, মই জ্ঞান অৰ্জন কৰিম, মই শিল্প সৃষ্টি কৰিম, চাকৰি কৰিব নালাগে মই সেইটো কোৱা নাই, চাকৰিটো পিছত কৰিব পাৰে নকৰিব পাৰে বেলেগ কথা, কিন্তু চাকৰি পাম বুলি কৰাটো নালাগে, ভাল কথা নহয়, শুভ লক্ষণ নহয়। এইখিনিতে মই আজিৰ অনুষ্ঠানটো সামৰিব লাগিব। পাপু ঘোষ ডাঙৰীয়া, হয় আপোনাৰ, আপুনি মোৰ আজি অনুষ্ঠানৰ অতিথি হিচাপে আহিলে, দুআষাৰ কথা পাতিলো, খুব ভাল লাগিলে আপোনাৰ লগত কথা পাতি, আৰু মানে চিত্ৰশিল্প বা ভাস্কৰ্য শিল্পৰ বিষয়ে মই বহুখিনি জানিলো আপোনাৰ পৰা, আৰু মই ভাবো মানে বেলেগৰো হয়তো তেওঁলোকে আপোনাৰ এই ইণ্টাৰভিউটো চাই তেখেতসকলো নিশ্চয় উপকৃত হ'ব, আৰু আপুনি মোৰ লগত আজি কথা পতাৰ বাবে আপোনাক অশেষ ধন্যবাদ জনালো মই। হয় হয়, আপোনালৈও বহুত বহুত ধন্যবাদ মোক এখন সুযোগ দিয়াৰ বাবে কথা পাতিবলৈ, আৰু কথা মই ইমান ভালকৈ পাতিব নাজানো, খুব সজাই পৰাই ইমান কাব্যিকভাৱে মোৰ হেবিট নাই, মানে এক্সপিৰিয়েঞ্চ নাই আচলতে, অভিজ্ঞতা নাই, সাধাৰণভাৱে মই মোৰ মনৰ অহা অনুভৱখিনিকে আপুনি যি ধৰণে সুধিছে মই সেই ধৰণে ক'বলৈ যত্ন কৰিম। হয় হয়, অশেষ ধন্যবাদ, নমস্কাৰ। হয় নমস্কাৰ। এয়া আছিল অন্যতম চিত্ৰশিল্পী পাপু ঘোষ, তেওঁলৈ আমাৰ আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা থাকিল।
যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি অনুপ্ৰাণিত কৰিব বেল বাটনটো টিপি দিব নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে চাব পাৰিব ধন্যবাদ।